বহুকোটিটকীয়া কয়লা কেলেংকাৰীৰ তদন্তৰ দায়িত্ব চি বি আইলৈ। নিউজ 18 অসম নৰ্থ ইষ্টৰ ধাৰাবাহিক প্ৰতিবেদনৰ পিছতে বৰাক উপত্যকাৰ কয়লা কেলেংকাৰীৰ তদন্তৰ দায়িত্ব চি বি আই কৰ্পণৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। আনুষ্ঠানিকতা সম্পূৰ্ণ হলেই তদন্ত আৰম্ভ কৰিব চি বি আইয়ে। তদন্তত কি ওলাব সেয়া সময়েহে ক'ব, কিন্তু বহু কোটিটকীয়া এই কেলেংকাৰী পোহৰলৈ অহাৰ লগে লগেই স্পষ্ট হ'ল আৰক্ষী বিষয়া, জনপ্ৰতিনিধি আৰু প্ৰশাসনিক বিষয়াৰ দুৰ্নীতিৰ পৃষ্ঠপোষকতা। বৰাকৰ তিনিজন বিধায়কক মাহে 10 লাখকৈ কমিছন দিছিল কয়লা মাফিয়া আব্দুল আহেদ চৌধুৰীয়ে। চৌধুৰীৰ গোপন ডায়েৰীত লিখা আছিল MLA কাতি 10 লাখ। ইয়াৰ পৰা বুজা যায় কাতিগড়া সমষ্টিৰ বিধায়কক মাহে 10 লাখকৈ দিছিল আব্দুল আহেদে। এতিয়া প্ৰশ্ন হয় মাহে 10 লাখকৈ পোৱা বাকী দুজন বিধায়ক কোন? একেদৰে আব্দুল আহেদৰ ডায়েৰীত লিখা আছিল SPDC DIGক মাহেকীয়াকৈ ধন দিয়াৰ কথা। তেন্তে প্ৰশ্ন হয় কিয় এতিয়াও তদন্তৰ আওতালৈ অহা নাই DC SP আৰু DIGসকল? কোন SPক টকা দিছিল আহেদে? কোন আছিল আহেদৰ পৰা কমিছন লোৱা DC? কোন DIGৰ কথা লিখিছিল আহেদ চৌধুৰীয়ে? আৰক্ষীয়ে উদঙাই দিলে আৰক্ষীৰ দুৰ্নীতি, সেইবাবেই হয়তো তদন্তৰ আওতালৈ এই পৰ্যন্ত অহা নাই আহেদ চৌধুৰীৰ ডায়েৰীত নাম জিলিকি থকা SPDC আৰু DIGসকল। সকলো আহক তদন্তৰ আওতালৈ, দাবী প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ। আজি কোনটো স্কেম নাই, কল স্কেমেই হওক, কয়লাই হওক, আজি চিণ্ডিকেটেই হওক, নহ'লে বস্তুৰ দাম কেনেকৈ বাঢ়িলে? তেওঁলোকৰ যিবিলাকে ৰেড কৰিছে তেওঁলোকৰ নাম দিছে, তথাপিওতো আজি তেওঁলোক আজি মনে মনে আছে, যিহেতু ৰাজনীতি নেতা জড়িত আছে। বাকীবিলাকক যে ধৰে এই ক্ষেত্ৰত নধৰে কিয়? কয়লা মাফিয়া আহেদ চৌধুৰীৰ গ্ৰেপ্তাৰৰ পিছতে এতিয়া খলকনি ৰাজ্য প্ৰশাসনত। পিছে কোন এই আব্দুল আহেদ চৌধুৰী? কেৱল কয়লাৰ কলা সাম্ৰাজ্যৰ গৰাকীয়ে নে আহেদ চৌধুৰী? অপৰাধ জগতৰ বহু বিশেষণেৰেই বিভূষিত এইজন আহেদ চৌধুৰী। কেৱল অসমতেই নহয়, মিজোৰাম আৰক্ষীৰো হিট লিষ্টত আছে আহেদ চৌধুৰীৰ নাম। সম্প্ৰতি কয়লা কেলেংকাৰীত জড়িতৰ অভিযোগত কৰিমগঞ্জৰ কাৰাগাৰত বন্দী হৈ থকা আব্দুল আহেদ চৌধুৰী এজন মৃত ব্যক্তি মিজোৰাম চৰকাৰৰ বাবে। 2005 চনত মিজোৰামত অবৈধ অস্ত্ৰ সৰবৰাহৰ এক গোচৰত অভিযুক্ত হৈ কাৰাবন্দী হৈছিল আব্দুল আহেদ চৌধুৰী। জামিনত মুক্তি হৈ অসমলৈ ঘূৰি অহা আহেদ চৌধুৰীয়ে নিজৰ নামত প্ৰস্তুত কৰিছিল মৃত্যুৰ প্ৰমাণ পত্ৰ। নিজকে মৃত বুলি দেখুৱাই সেই প্ৰমাণ পত্ৰ দাখিল কৰিছিল মিজোৰামৰ আদালতত। অভিযুক্তৰ মৃত্যু হোৱা বুলিয়েই অস্ত্ৰ সৰবৰাহৰ সেই গোচৰৰ পৰা ৰেহাই পাইছিল আব্দুল আহেদ চৌধুৰীয়ে। আব্দুল আহেদ চৌধুৰীৰ এনে বহু কুকীৰ্তিৰ এয়া মাথো সৰু এটা উদাহৰণহে। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।